বিভাগৰ এটা নিৰ্দেশনা ৰাজ্যৰ অৰ্থনীতিত যে সুৰাপাইসকলে বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে সেই কথা পুনৰ প্ৰতিপন্ন কৰিলে আবকাৰী নিৰ্দেশনাটোৱে কিয়নো ৰাজ্যত দ্ৰুতগতিত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী ফলত হ্ৰাস পাইছে আবকাৰী ৰাজহ হাহাকাৰ লাগিছে দিশপুৰত ফলত ৰাজঘাটিত জোৰা মাৰিবলৈ আবকাৰী বিভাগৰ নিৰ্দেশনা সুৰাৰ ব্যৱসায়ীক বৃদ্ধি কৰক সুৰাৰ বিক্ৰী চলিত বৰ্ষত বিক্ৰী কৰিব লাগিব এক কোটি এষষ্ঠি লাখ ঊনানব্বৈ হাজাৰ আঠশ ন কেজ বিলাতী সুৰা বিয়েৰ বিক্ৰী কৰিব লাগিব এক কোটি একৈশ লাখ ঊনপঞ্চাছ হাজাৰ আঠশ এক কেজ ৰাজ্যৰ এহেজাৰ সাতশ সাত সুৰাৰ বিপণীক আবকাৰীৰ হেঁচা আঠ মাহত দুবাৰকৈ সুৰাৰ দাম বৃদ্ধি কৰি সুৰাপাৰীসকলক কাৰ্যত বোঙা কৰি পেলালে চৰকাৰে কমাই দিলে সুৰা সেৱনৰ পৰিমাণ বহুতে সুৰা সেৱন এৰিয়েই দিলে ফলত ৰাজ্যত হ্ৰাস পালে সুৰাৰ বিক্ৰী দাম বৃদ্ধিৰ বাবে চলিত মাহত ৰাজ্যত হ্ৰাস পালে পঞ্চাশ শতাংশ সুৰাৰ বিক্ৰী হাহাকাৰ ৰজাঘৰত কি কৰা যায় উত্তৰ বিচাৰি যোৱা চাৰি মেইত বহিল আবকাৰী বৈঠক ললে সিদ্ধান্ত টাৰ্গেট দিয়া হল সুৰাৰ বিপণীক বৃদ্ধি কৰিব লাগিব সুৰা আৰু বিয়েৰৰ বিক্ৰী প্ৰতিখন সুৰাৰ বিপণীলৈ প্ৰেৰণ কৰা হল নিৰ্দেশ এই নিৰ্দেশৰ পিছতে হাহাকাৰ লাগিছে সুৰাৰ বিপণীসমূহত চৰকাৰক লাগে সুৰাৰ ৰাজহ আৰু পূৰ্বতকৈ অধিক কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰে প্ৰতিখন সুৰা বিপণীলৈ জাৰি কৰিছে বিশেষ জাননী আৰু যি জাননীত লিখা আছে পূৰ্বতকৈ অধিক পৰিমাণে বিক্ৰী কৰিব লাগিব বিলাতী সুৰা গ্ৰাহক নাহিলে কেনেকৈ বৃদ্ধি কৰিব পাৰিব সুৰাৰ বিক্ৰী মূল্য বৃদ্ধিৰ বাবে যে সুৰাৰ বজাৰ মন্দা হৈছে সেই কথাক গুৰুত্ব নিদি ৰাজহ বৃদ্ধিৰ আশাত সুৰাৰ দাম বিক্ৰী কৰি সৃষ্টি কৰিছে আজিৰ পৰিস্থিতি ইফালে সুৰাৰ বিপণীক টাৰ্গেট দিয়াৰ বিৰুদ্ধে সৰব হৈ পৰিছে একাংশ গ্ৰাহকৰ লগতে বিক্ৰেতাসকল আজি চৰকাৰে এইখন নটিচ দিছে যে সুৰাৰ বিপণী বঢ়াব লাগে কাইলৈ কোনোবা ল'ৰা যদি সুৰা পান কৰি গাড়ী চলাই কিনে এক্সিডেণ্ট হয় চৰকাৰে মাক দেউতাক দৌৰ দিব ল'ৰা ছোৱালী কেলৈ সুৰা পান কৰিছে চৰকাৰে এটা ছাইডেদি বস্তুটো ওপৰত উঠাই আছে এটা ছাইডেদি মাৰি আছে ঘৰখনত যেতিয়া থাৰ হৈ যায় থাৰৰ বোজা বেছি হৈ যায় ঘৰ এখন নষ্ট হৈ যোৱা আমি স্বচক্ষুৰে বহুবাৰ দেখিছোঁ ত' এই বস্তুটো চৰকাৰে এটা গুৰুত্ব সহকাৰে লোৱা ইফালে আবকাৰী বিভাগৰ এই সিদ্ধান্তৰ সন্দৰ্ভত বিজেপিৰ বিধায়ক দিগন্ত কলিতাই ক'লে সকলো ব্যৱসায়ীতে থাকে টাৰ্গেট আপোনালোকৰ টাৰ্গেট নাথাকে নেকি যে নিউজ আনিব লাগিব আমাৰ পৰা বেয়া নিউজটো কেনেকৈ উলিয়াব লাগে সেইটোতো আপোনালোকৰ টাৰ্গেট থাকে সেইবুলি আপোনালোকে টাৰ্গেট ফুলফিল কৰিব পাৰে নেকি আমাৰো টাৰ্গেট থাকে যে আমি এইবাৰ দুই হাজাৰ ভোট পাইছোঁ অহাবাৰ চাৰি হাজাৰ ভোট পাম কথাটো এনেকুৱা নহয় চবকে টাৰ্গেট দিব টাৰ্গেটটো মই নাজানো কিহৰ ওপৰত কৈছে কিন্তু টাৰ্গেট এটা চবৰে থাকে আবকাৰী আয়ুক্ত জিতু দলে নিৰ্দেশ দিছে গুৱাহাটী মহানগৰীৰ প্ৰতিখন সুৰা বিপণীয়ে মাহে বিক্ৰী কৰিব লাগিব তিনি হাজাৰ তিনিশ দহ লিটাৰ বিয়েৰ আবকাৰী ৰাজহ বৃদ্ধিৰ লক্ষ্য চাৰি হাজাৰ পাঁচশ কোটি টকা এই টাৰ্গেট পূৰণ নকৰিলে সুৰা বিপণীক অনুজ্ঞাপত্ৰ বাতিলৰো মৌখিক ভাবুকি দিছে আবকাৰী বিভাগে স্বাভাৱিকতে এইলৈ এতিয়া ৰাজহ সংগ্ৰহৰ অন্যতম বিভাগটোত লাগিছে হাহাকাৰ সুৰাৰ বিপণীটো ব্যৱসায় নহয় নেকি ব্যৱসায় কৰিব লাগিব ব্যৱসায় নকৰি পেলাই তাত আমি গৈ পেলাই এইটো ধৰমশালা খোলাৰ নিচিনা আমি এইটো ছ'চিয়েল ছাৰ্ভিচ কৰিবলৈতো মদৰ বিপণীখিনি খোলা নাই ডেফিনেটলি এইটো টেক্সৰ কাৰণে হেৰি কৰিছে সুৰা ব্যৱসায়টোৱে বন্ধ হ'ব লাগে মোৰ মতে আজি কংগ্ৰেছে ষ্টেণ্ড লওক যে ড্ৰাই ষ্টেট ডিক্লেয়াৰ কৰক অসমক কিন্তু ড্ৰাই ষ্টেট যদি নহয় তেতিয়াহ'লে সুৰা আছে তেতিয়াহ'লে আমি এক গিলন বিক্ৰী কৰা দহ গিলন বিক্ৰী কৰা একে কথা সুৰাপাৰীসকলৰ ওপৰতেই ৰাজ্যৰ অৰ্থনীতি টনকিয়াল কৰিব খোজাটোত চৰকাৰৰ সহকাৰী সিদ্ধান্তও প্ৰতিফলিত হৈছে কোটি কোটি টকাৰ ঋণ লৈ হিতাধিকাৰী আঁচনি চলাই থকা বিজেপি চৰকাৰে আবকাৰী ৰাজহেৰে মাৰিব খুজিছে অৰ্থনীতি সংকট গুৱাহাটীৰ পৰা প্ৰিয়ম্বত গগৈ আৰু পলিন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ এটিন অসম নৰ্থ ইষ্ট